Columbia, also Senator Bill of South Organization. Mul is an entity of Kumpur like works of Spring কণ বিলাহী 20টামান লোৱা হৈছে তাৰ গুটিবোৰ পেলাই দিয়া হৈছে কাৰণ গুটিবোৰ থাকিলে বেছি টেঙা হয় আৰু হৈছে ইয়া ধনিয়া আৰু 5টামান কেঁচা জলকীয়া আৰু 6 হাত ফুটা নহৰু এই সকলোবোৰ পটাত বা যিকোনো মিক্সিত পিচিব পাৰে তাত হিচাপৰ পৰিমাণত নিমখ আৰু আদাও লগাব পাৰে মই পটাত পিচিবলৈ রেডি করে লো আর তাত আধা চামচ নিমখ মিহলি করছো আমার চাটনি রেডি হয়ে গেল আপনার এই ধরনের ঘরতে পাওয়া কণবিলাহীর সহায়ত সহজে চাটনি বনাই খাব পাৰে।